নমস্কাৰ আৰম্ভ কৰিছে দূৰদৰ্শনৰ ষ্টুডিঅত মনস্মিতা রাজ্য তিনিখন জিলাত বিকাশ যাত্রা লক্ষিমপুর ডিব্রুগড় তামুলপুরা সরকার বিকাশের যাত্রা তিনিখন জিলাতে 1552 কোটি টাকার প্রকল্পের শুভারম্ভ শিলান্যাস আর ভূমিপূজন করা হব লক্ষিমপুর আর ডিব্রুগড় উপস্থিত থাকবে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আনহাতে তামুলপুরাত মন্ত্রী ইউজি ব্রহ্ম আর প্রমোদ বড়োর উপস্থিতিত শুভারম্ভ করা হব প্রকল্প লক্ষিমপুরের বিহপুরিয়া জিলা চিকিৎসালয়ের শিলান্যাস করব মুখ্যমন্ত্রীয়ে 100খন বিছনাযুক্ত জিলা চিকিৎসালয়ের শিলান্যাস করব মুখ্যমন্ত্রীয়ে এই চিকিৎসালয়তে তিনিটা মডুলার অস্ত্রোপচারের কক্ষ থাকিব 112 কোটি টাকা ব্যয়ে নির্মাণ হব জিলা চিকিৎসালয় লক্ষিমপুরের সুকুলি ভরিয়াত সম্মিলন কেন্দ্র উদ্বোধন করব মুখ্যমন্ত্রীয়ে 120খন আসন সম্বলিত আলোচনা কক্ষ তিনিটা ভিআইপি কক্ষ অত্যাধুনিক বিশ্রাম কক্ষ থাকিব 16 কোটি টাকা ব্যয়ে নির্মাণ হবলগিয়া এই সম্মিলন কেন্দ্র লক্ষিমপুরের 679 কোটি টাকা ব্যয়ে আন 44টাক প্রকল্প শুভারম্ভ শিলান্যাস করা হব ইয়ার পিছতে ডিব্রুগড়ত মুখ্যমন্ত্রীয়ে মুকলি করব 745 কোটি টাকায় 600টা প্রকল্প নাহরকটিয়াত নামসাং চাহ বাগিচা পি এম এ ওয়াই গ্রামীণ কলনি মুকলি করব মুখ্যমন্ত্রীয়ে এই পি এম এ ওয়াই গ্রামীণ কলনীত থাকিব বহু সুবিধা পি এম এ ওয়াইৰ অধীনত 113টা আবাসৰ এক ক্লাষ্টাৰ স্থাপন কৰা হৈছে জলজীৱন মিছনৰ অধীনত নলযুক্ত পানী যোগানৰ ব্যৱস্থা আছে কলনীত লগতে অংগনবাড়ী কেন্দ্ৰ শিশু উদ্যান স্থাপন সৌৰচালিত বিজুলী চাকি আদিৰ ব্যৱস্থা আছে 5 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে পি এম এ ওয়াইৰ গ্ৰামীণ কলনী আনহাতে তামোলপুৰত 199 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া সংহত জিলা আয়ুক্তৰ কাৰ্যালয়ৰ ভূমিপূজন 62 কোটি টকা ব্যয়েৰে আন 19টা প্ৰকল্পৰ শুভাৰম্ভ শিলান্যাস কৰা হ'ব পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমল ৰূপহীহাটৰ এ আই ইউ ডি এফৰ প্ৰচাৰ সভাত কংগ্ৰেছক তীব্ৰ সমালোচনা বদৰুদ্দিন আজমলৰ কংগ্ৰেছে সংখ্যালঘু ৰাইজক গোলাম আৰু ভিক্ষাৰী বনালে বুলি মন্তব্য কৰিলে আজমলে 250 গৰাকী পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ আৰু 100গৰাকী মহিলাৰ প্ৰাৰ্থনাৰ মাজত প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব বীৰ লাচিতৰ প্ৰতিমূৰ্তি সাহসিকতাৰ মূৰ্তি নামেৰে পৰিচিত হ'ব অসমৰ সৰ্ববৃহৎ লাচিতৰ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰীয়ে মাত্ৰ 10 মিনিট সময় কটাব লাচিত মৈদামত ইয়াৰ পিছতে পদপথেৰে মেলেং মেটালি পথাৰৰ বিশাল জনসভাত উপস্থিত হ'ব মোদী বঙাইগাঁৱৰ দেউৰীপাৰাত ভয়ংকৰ পথ দুৰ্ঘটনা নিশা তীব্ৰবেগী ফৰ্চুনাৰে মহতিয়ালে যাত্ৰীবাহী টেম্পোত দুৰ্ঘটনাত তিতাতে নিহত হ'ল এজন আহত 10গৰাকী যাত্ৰী দুৰ্ঘটনাৰ মৃত্যু হৈছে বিশু চৌধুৰী নামৰ লোকজনৰ মঙলবাৰী নিশা সংঘটিত দুৰ্ঘটনাত আহত 10জনৰ ভিতৰত 4জনৰ অৱস্থা অতি সংকটজনক আহত 6জনক বঙাইগাঁও চিভিলত ভৰ্তি কৰা হৈছে আহত আন 4জনক উন্নত চিকিৎসাৰ বাবে ব্যক্তিগত খণ্ডৰ হস্পিটেলত কৰা হৈছে ভৰ্তি দুৰ্ঘটনা সংঘটিত কৰিয়ে ফৰ্চুনাৰ বাহনসহ পলায়নৰ চেষ্টা কৰিছে চালকে পৰৱৰ্তী সময়ত উত্তৰ শালমৰা আৰক্ষীয়ে জব্দ কৰে ফৰ্চুনাৰখন ফৰ্চুনাৰখনত আছিল 3 সুৰাসক্ত যুৱক 1গৰাকী যুৱতী ঘটনা সন্দৰ্ভত বঙাইগাঁও আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে টেম্পুত অহা লোকসকল আছিল কেটাৰিং গ্ৰুপৰ সদস্য গোৱালপাৰা হোটেল ৰামদিয়াৰ পৰা 2টাকৈ এ টি এম চোৰক গ্ৰেপ্তাৰ ধৃত চোৰ 2টা হাৰিয়ানাৰ মহম্মদ হাছিম আৰু বৰপেটা বাঘবৰৰ হুছেইন আলী দুমাহ পূৰ্বে গুৱাহাটীৰ লালমাটিৰ এটা এ টি এম লুটপাট চলাইছিল চোৰ 2টাই গোলাগঞ্জৰ আগমনীত ভয়ংকৰ ঘটনা ড্ৰাগছ বিৰোধী অভিযান চলাবলৈ যোৱা আৰক্ষীক আক্ৰমণ ড্ৰাগছ মাফিয়াৰ ড্ৰাগছ পেডলাৰৰ আক্ৰমণত আহত গোলাগঞ্জ আৰক্ষীৰ জোৱান হৰিদেৱ ভৰালী আগমনীৰ হক বজাৰত আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে চলাইছিল অভিযান অভিযানৰ সময়ত বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰসহ এটা ড্ৰাগছ পেডলাৰক গ্ৰেপ্তাৰ কৰা হৈছে এন্ধাৰা সুযোগ লৈ আন কেইবাটাও ড্ৰাগছ পেডলাৰৰ পলায়ন পলায়ন কৰা ড্ৰাগছ পেডলাৰ কেইটাৰ সন্ধানত গোলাগঞ্জ আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে গুৱাহাটী মহানগৰীৰ মুন্নাভা এম বি পি এছ ওদালবাকৰ আৰক্ষীৰ জালত পৰিছে ভুৱা চিকিৎসক প্ৰেমানন্দ ৰায় নামৰ ভুৱা চিকিৎসকটোক গ্ৰেপ্তাৰ লাল গণেশৰ নিউ মহামায়া মেডিকোজ নামৰ ফাৰ্মাচীৰ পৰা ভুৱা চিকিৎসকটোক গ্ৰেপ্তাৰ কৰা হৈছে দীৰ্ঘদিনৰে পৰা নিউ মহামায়া মেডিকোজ ফাৰ্মাচীত চিকিৎসা চলাই আহিছিল প্ৰেমানন্দ ৰয়ে পঞ্জীয়ন নম্বৰ জালিয়াতি কৰি চলাই আহিছিল চিকিৎসা মৃত্যুৰ প্ৰমাণ পত্ৰ দিয়াৰ নামতো জালিয়াতি কৰিছিল প্ৰেমানন্দ ৰয়ে প্ৰেমানন্দ ৰয়ক জেৰা কৰিছে ওদালবাকৰা আৰক্ষীয়ে ধুবুৰী বিলাসীপাৰাৰ 8 নং ৱাৰ্ডৰ এঘৰত গৃহস্থ নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে প্ৰায় 6 লাখ টকাৰ সোণৰ আ অলংকাৰ অভিজিৎ চক্ৰৱৰ্তী নামৰ ব্যক্তিজনৰ ঘৰত চোৰে চলালে চাফাই অভিযান
গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ প্ৰয়োগৰ ওপৰত নতুন দিল্লীৰ ICSSRৰ প্ৰাৰ্থিত আৰ্থিক সহায় চলোৱা প্ৰকল্পৰ অধীনত নীতি কৰ্মশালা অনুষ্ঠিত হয় মঙলবাৰে কৰ্মশালাৰ আৰম্ভণি সত্ৰত পৰোহিত্য কৰে কুমাৰ ভাস্কৰ বৰমা সংস্কৃত আৰু পুৰাতন বিদ্যা অধ্যয়ন বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য অধ্যাপক দীপক কুমাৰ শৰ্মাই কর্মশালার প্রাগজ্যোতিষপুর বিশ্ববিদ্যালয়ের উপাচার্য অধ্যাপক স্মৃতি কুমার সিনহা উত্তর পূব পার্বত্য বিশ্ববিদ্যালয়ের কুলপতি অধ্যাপক প্রভা শঙ্কর শুক্লা অধ্যাপক রাজকুমার গিরিধর সিং অধ্যাপক শিখর কুমার শর্মা অধ্যাপিকা ডক্টর মৌসুমী বরা ডক্টর সঞ্জীব নিগম বোব আদি কেবাগৰাকী বিশিষ্ট সমল ব্যক্তির অংশগ্রহণ কর্মশালার অন্তিম সত্রত গুৱাহাটী বিশ্ববিদ্যালয়ের জ্যেষ্ঠ অধ্যাপিকা মঞ্জুলা দেবীয়ে সভানেত্রী হিসাবে সত্রখন আগবাই লৈ যায় 50 জনের অধিক প্রতিযোগীয়ে অংশগ্রহণ করা এই কর্মশালার অন্তিম সত্রত প্রমাণপত্রসমূহ বিতরণ করা হয় শলাগৰ শৰাই আগবঢ়ায় ডিব্ৰুগড় বিশ্ববিদ্যালয়ের অসমীয়া বিভাগৰ সহকারী উপ অধ্যাপিকা ডক্টর ভাগ্যশ্রী শর্মায় কর্মশালার উপস্থিত থাকে প্রকল্প সহযোগী শ্রীমতী সুদেষ্ণা বরদলৈ হিমাদ্রী শর্মা আর ক্ষেত্র গবেষিকা শ্রীমতী হিমাশ্রী সাহু প্রকল্পটির সমন্বয়ক বিশ্ববিদ্যালয়ের সংস্কৃত বিভাগৰ মুরব্বী অধ্যাপিকা ডক্টর সুদেষ্ণা ভট্টাচার্যয় সত্রসমূহ পরিচালনা করে বটদ্রবার রায়ডঙিয়াত বটদ্রবা থান পরিচালনা সমিতির বিত্তীয় কেলেঙ্কারীক লৈ অনুষ্ঠিত হয়েছে নাগরিক সভা থান পরিচালনা সমিতির একাংশ সদস্য আর সম্পাদকর বিত্তীয় কেলেঙ্কারির তদন্তর জেলা প্রশাসনের মুখ্যমন্ত্রীর হস্তক্ষেপ বিচারিলে রাইজে বটদ্রবা থান পরিচালনা সমিতির সম্পাদক অরূপ শইকিয়ার বিরুদ্ধে বিত্তীয় কেলেঙ্কারির অভিযোগ ধন সোণকে ধরে বিত্তীয় কেলেঙ্কারির সন্দর্ভত উত্তর তদন্ত বিচারি বটদ্রবার রায়ডঙিয়াত অনুষ্ঠিত হয়েছে নাগরিক সভা বটদ্রবা থান পরিচালনা সমিতির বিত্তীয় কেলেঙ্কারীক লৈ বৃহত্তর রায়ডঙিয়া অঞ্চলের 12খনক গাঁর রাইজ উপস্থিত থাকে নাগরিক সভাখনত ঘটনার উচিত তদন্তর দাবি জানালে স্থানীয় রাইজে গুৱাহাটী মহানগরীর বরবারীত নিশা গুলিচালনা পাইপ মিস্ত্রিয়ে গুলিয়ালে রাজমিস্ত্রীক গুলিবিদ্ধ সাদ্দাম আলী নামৰ লোকজন আরক্ষীর জালত আক্রমণকারী বাপন দেবনাথ বরবারীর স্বদেশী একাডেমির সমীপত এই গুলিচালনার ঘটনা সংঘটিত হয় আজি পানীৰ মাজেৰে দেশৰ প্ৰথমটো মেট্ৰ' ৰেলপথ মুকলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে কলকাতা মেট্ৰ'ৰ ইষ্ট ৱেষ্ট কৰিডৰ হাওৰা ময়দান এক্সপ্লাণ্টে ছেকশ্যন এইটোৱে হ'ব দেশৰ প্ৰথমটো পানীৰ তলৰ মেট্ৰ' সেৱা প্রার্থী ঘোষণা হওয়া অথবা মনোনয়ন পত্র দাখিলের পূর্বে কংগ্রেসের সম্ভাব্য প্রার্থী আরম্ভ হল নির্বাচনী প্রচার অভিনব পদ্ধতিত কংগ্রেসের গুৱাহাটী সমষ্টির সম্ভাব্য প্রার্থী মীরা বৰঠাকুৰ গোস্বামীয়ে চলালে প্রচার মহানগর সিটি বাসত উঠি ভোট বিচারে মীরা বৰঠাকুৰে ধুবুরীত রকিবুল হুসেইনের প্রার্থিত্বর কথা শুনে তীব্র কটাক্ষ করলে বদরুদ্দিন আজমলে রকিবুলক ভাই বলে অভিহিত করে আজমলে কলে রকিবুল ভিক্ষারী নহয় ধুবুরীত রকিবুলে হেলিকপ্টার ঘুরাব আর আজমলে ডাবল ইঞ্জিনের হেলিকপ্টার ঘুরাব বলে করলে তীর্যক মন্তব্য দুদিনের ভিতরতে আনুষ্ঠানিকভাবে AIUDF প্রকাশ করব প্রার্থী তালিকা ইতিমধ্যে নগাঁও আর ধুবুরীত চূড়ান্ত হয়েছে প্রার্থী নগাঁওর বিধায়ক আমিনুল ইসলাম আর ধুবুরীত বদরুদ্দিন আজমলের প্রার্থিত্ব প্রায় নিশ্চিত লোকসভা নির্বাচনের ব্যস্ততার মাজতে CID সমনত সঁহাৰি জনায় আজি CID কার্যালয়ত হাজির হব বিরোধী দলপতি দেবব্রত শইকীয়া রাহুল গান্ধী ন্যায় যাত্রার রাজহুয়া সম্পত্তি ধ্বংসর গোচরত সমন কাইলৈ ভূপেন বরাক সমন CID লোকসভা নির্বাচন সন্দর্ভত আজি রাজ্যের সকল জেলা আয়ুক্ত আর আরক্ষী অধীক্ষকরে বৈঠকত বহিব নির্বাচন আয়োগ মঙ্গলবার মুখ্য সচিব DGP আর রাজ্যিক মুখ্য নির্বাচন বিষয়ার সঙ্গে আলোচনা নির্বাচন আয়োগ মহাদিয়া আক্রমণ করলে কর্তব্যরত আরক্ষীক বোকাখাটর রাজহুয়া বাস আস্থানত যান বাহন আরক্ষীক আক্রমণ সুরাসক্ত লোকর রাইজে লপা থপা দিলে আক্রমণকারী মদাহীক পরবর্তী সময় আরক্ষী আটক করে থানালৈ লৈ যায় সুরাসক্ত লোকজনক তিনিচুকীয়ার মাকুমত ধুমুহা শিলাবৃষ্টি ঠায়ে ঠায়ে ধুমুহাই উড়ুয়াই দিয়ে কেইবাটাও পরিয়ালর ঘরের টিন শিলাবৃষ্টির ফলত কৃষকর মাজত হাহাকার তিনিচুকীয়া জেলার বিভিন্ন প্রান্তত ব্যাহত বিদ্যুৎ সেবা অসম নাগালেণ্ড সীমান্তবর্তী অঞ্চল লাহৰীজানৰ দুদু কলনীত উত্তপ্ত পরিস্থিতি ভূমি দখলক কেন্দ্র করে দুই ফৌজের মাজত সংঘাত কার্বি আংলঙৰ ভূমি নগা দুকর দপদপনি খটখটি আরক্ষী ঘটনাস্থলীত উপস্থিত হয়ে পরিস্থিতি নিয়ন্ত্রণ করে চেষ্টা দুটাতকৈ অধিক সন্তান জন্ম দিয়া পরিয়াললৈ কঠোর সকিয়নি মুখ্যমন্ত্রীর দুটাতকৈ অধিক সন্তান থকা পরিয়ালে অরুণোদয়ের দরে আসনি নাপাব বলে স্পষ্ট ঘোষণা মুখ্যমন্ত্রীর দুটা বা তাতকৈ কম সন্তান থকা পরিয়ালে মোক ভাল পায় বলেও মন্তব্য করলে মুখ্যমন্ত্রী
বঙাইগাঁৱৰ পৰা আজমল সাবধান কৰি দিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী জৰা ফুকা কৰা পানী আগবঢ়ালে গ্ৰেপ্তাৰ হ'ব বদৰুদ্দিন আজমল জৰা ফুকা বিৰোধী আইনক বাস্তৱত ৰূপ দিয়াৰ পাছত আজমলক পুনে পুনে হুংকার মুখ্যমন্ত্রী শর্মাৰ নিৰ্বাচনৰ পূৰ্বে ৰাজ্যৰ ৰাজনীতিৰ নতুন অংক সদনত চৰকাৰ সমৰ্থন দিয়া বিপিএফৰে কংগ্ৰেছৰ গোপন বৈঠক লোকসভা নিৰ্বাচনক লৈ হোৱা আলোচনাত কোকৰাঝাৰ আৰু দৰং উদালগুৰি সমষ্টি বিচাৰিছে বিপিএফে নবগঠিত কাজিৰঙা লোকসভা সমষ্টিত বিজেপিয়ে কামাখ্যা প্ৰসাদ তাসাক মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ লগে লগে উৎফুল্লিত হৈ পৰিছে কলিয়াবৰৰ বিজেপি কৰ্মীসকল পূৰ্বৰ কলিয়াবৰ তথা বৰ্তমানৰ কাজিৰঙা সমষ্টিত বিজেপিৰ নিজা প্ৰাৰ্থী থিয় কৰোৱাৰ বাবে দলীয় কৰ্মীসকলে দাবী জনাইছে কলিয়াবৰত নিৰ্বাচনী কুচকাৱাজ আৰম্ভ কৰিছে তৃণমূল কৰ্মীয়ে কাজিৰঙাত কামাখ্যা প্ৰসাদ তাসাৰ নাম প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ পিছতে তৎপৰ হৈছে দলীয় কৰ্মী 8-9 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী মোদী প্ৰধানমন্ত্ৰীৰ এই কাৰ্যসূচীত কলিয়াবৰৰ অগপ বিজেপিৰ দুয়ো দলৰ কৰ্মীসকলে একেলগে যোগদানৰ বাবে কলিয়াবৰৰ আৱৰ্ত ভৱনত আলোচনাত মিলিত হৈছে দলীয় কৰ্মকৰ্তাসকল দৰং উদালগুৰি লোকসভাৰ প্ৰাৰ্থী হিচাপে বৰ্তমানৰ সাংসদ দিলীপ শইকীয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ লগে লগে অধিক উৎসাহী হৈ পৰিছে কৰ্মীসকল এইবাৰ নিৰ্বাচনত দিলীপ শইকীয়াক অধিক ভোটত বিজয়ী কৰি মন্ত্ৰিত্বৰ দাবী তুলিব কৰ্মীসকলে ডিব্ৰুগড়ত অগপৰ কৰ্মীৰ সমৰ্থনত বিপুল ভোটত জয়ী হ'ব সৰ্বানন্দ সোণোৱাল সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব অগপ কৰ্মীয়ে অসম গণ পৰিষদৰ ডিব্ৰুগড় জিলা সমিতি গঠন কৰিয়ে এই সংকল্প অগপৰ ডিব্ৰুগড়ৰ নেতা কৰ্মীৰ শোণিতপুৰ সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যই ভোটাৰৰ সঁহাৰি পাবলৈ অসমতো কেজৰিৱাল শ্লোগানেৰে আৰম্ভ কৰিছে প্ৰচাৰ অভিযান আম আদমী পাৰ্টীয়ে সমগ্র লোকসভা নির্বাচনক লৈ তৎপর হৈছে অসম ৰাজ্যিক আম আদমী পাৰ্টি অসমতো কেজৰিৱাল শ্লোগানেৰে নিৰ্বাচনী প্ৰচাৰত নামিছে আপ ডিব্ৰুগড়ত নাপাগিছা নগৰ অঞ্চলত প্ৰচাৰ পত্ৰিকা বিতৰণ কৰি ব্যাপক প্ৰচাৰ চলাইছে আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰে আনহাতে ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত চাবুৱাৰ ডিকম বজাৰত আম আদমী পাৰ্টীৰ উদ্যোগত হয় অসমতো কেজৰিৱাল অভিযান উক্ত কাৰ্যসূচীত অংশগ্ৰহণ কৰে আপৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ জেচমিন শ্বাহে নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাক বিজেপি নেতা পৱন মান্তাৰ লগত উঠা বহা নকৰিবলৈ পৰামৰ্শ মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীৰ পৱন মান্তাক এজন গণভীতি নথকা নেতা বুলি অভিহিত কৰি মান্তাই বিগত নিৰ্বাচনত বিজেপিৰ বিৰোধিতা কৰা বুলি অভিযোগ ৰমাকান্তৰ পৱন মান্তাই সুৰেশ বৰাক এটাও ভোট দিব আনি নোৱাৰে বুলি কটাক্ষ বিধায়ক ৰমাকান্ত দেউৰীৰ বিধায়কেহে ভোট সংগ্ৰহ কৰি দিব পাৰিব বুলি প্ৰাৰ্থী সুৰেশ বৰাৰ সন্মুখতেই ৰমাকান্তৰ মন্তব্য ৰাজহুৱাভাৱে প্ৰকাশ কৰে পৱন মান্তাৰ দৰে নেতাৰ পৰা দূৰত থাকিবলৈ সুৰেশ বৰাক আহ্বান অসম গণ পৰিষদৰ কেন্দ্ৰীয় জ্যেষ্ঠ নেতা অৰবিন্দ মিধিৰ পদত্যাগ কোনো আগজাননী নিদিয়াকৈ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্যৰ পৰা অপসাৰণ কৰাৰ পাছৰে পৰা ক্ষুব্ধ হৈ আছিল অৰবিন্দ মিধি নেতাজন তামোলপুৰ সমষ্টিৰ উপসভাপতি পদ দিয়াৰ পিছতো কৰিলে পদত্যাগ শোণিতপুৰ সমষ্টিত বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক নাম কটা যোৱা মন্ত্ৰী আখ্যা আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যৰ ৰঞ্জিত দত্তক অসমৰ সৰ্বকালৰ এজন বিফল মন্ত্ৰী আখ্যা দিলীপ দোষ্টি ইয়াত তুষ্টি বুলি ৰঞ্জিত দত্তই আপক কৰিছিল সমালোচনা বিৰোধী ঐক্য মঞ্চৰ আসন বুজাবুজিক লৈ ঋষিৰাজ কণ্ডিন্যৰ মন্তব্য বিগ ব্ৰাদাৰ কংগ্ৰেছে আসন এৰা ধৰাক লৈ ভুল নকৰিব বুলি আশাবাদী দিলীপ কংগ্ৰেছৰ কোনো সাংসদ থকাৰ পিছতো আগপে তিনিটাকৈ সমষ্টি কংগ্ৰেছক এৰি দিছিল বুলি ক'লে বৰাই কোকৰাঝাৰ লোকসভা সমষ্টিত ইউ পি পি এল দলৰ প্ৰাৰ্থিত্বক লৈ গুণা কথা চলি থকাৰ মাজতে চৰ্চালৈ আহিছে বি টি আৰ প্ৰধান প্ৰমোদ বড়োৰ নাম ৰাজু কুমাৰ নাৰ্জাৰী বেৰলাও কাৰ্জি নাৰ্জাৰীৰ পিছত প্ৰমোদ বড়োৰ নাম চৰ্চাত এই পৰ্যন্ত চূড়ান্ত হোৱাত কোকৰাঝাৰ ইউ পি পি এল প্ৰাৰ্থী দুদিনীয়া কাৰ্যসূচীৰে 8 মাৰ্চত অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 8 মাৰ্চত নিশা কাজিৰঙাত বিশ্ৰাম ল'ব মোদীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত নিশা কটোৱা দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হিচাপে প্ৰথমবাৰৰ বাবে 9 মাৰ্চত পুৱা কাজিৰঙা পৰিদৰ্শন কৰিব মোদীয়ে প্ৰধানমন্ত্ৰীৰ পৰিদৰ্শনে কাজিৰঙাৰ মান অধিক বৃদ্ধি পাব দিনৰ 2 বজাত যোৰহাটত লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব সাহসিকতাৰ মূৰ্তি নাম দিয়া হৈছে যোৰহাটত নিৰ্মাণ কৰা বিশাল আকাৰৰ লাচিতৰ প্ৰতিমূৰ্তিটোৰ যোৰহাটত এখন জনসভাতো ভাগ ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে তাৰ পিছতে পশ্চিমবংগ অভিমুখে ৰাওনা হ'ব মোদী প্ৰধানমন্ত্ৰী মোদীৰ কাৰ্যসূচীৰ কথা জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যোৰহাটৰ প্ৰধানমন্ত্ৰীৰ বাবে সাজু হৈছে বাহন বশিষ্ঠৰ বাজপেয়ী ভৱনৰ পৰা এই বাহনখন লৈ যোৱা হ'ল যোৰহাটলৈ এই বাহনখনতেই উঠি জনসভাত প্ৰৱেশ কৰিব প্ৰধানমন্ত্ৰীয়ে উজনিৰ চোৰাং গৰু চুৰি চিণ্ডিকেটৰ কাণ্ডাৰীৰ বিজেপিত যোগদান কেইবাবাৰো জেলৰ ভাত খোৱা বিংকু দাসৰ বিজেপিত যোগদানক লৈ যোৰহাটত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ যোৰহাটত কণ্টেইনাৰেৰে গৰু সৰবৰাহতো জড়িত আছিল বিংকু দাস বিংকু দাসৰ বিজেপিত যোগদানক সহজে ল'ব পৰা নাই যোৰহাটৰ একাংশ
Lagaland or Tizit, Home Rifles, Aru, NSCN, Aror, Mazar Hongkor Ha, Nuipo Kormazar Hongkurita, Guliaguli, Rejon, NSCN, Arkadar or Mitu, Nagaland or Tizit or Puroni Hangsa Bostit, Hongkurito Hose, Ekotona. Hatastong or Home Rifles or Hote, Hua, Guliaguli, Rejon, NSCN, Kedar, Nihoto, Warlogote, Wangliam, Wangsuna, Morejon, Kedarok, Atokrahoi. Malbury Puar Pakot, Hongkurito Hua, Kotona Pisote, Kotona Solid Buzon, Puriman or Marana Strologote, Aputizon, Notipotro, or Mobile Utagra. Baksar Musolpur, Monohad on Sansonokor Kotana, Bilai, Midhinamor, Agraki Muhilar, Hadpuri, Aru, Sokud, Banditeur, Gorote, Sari Panzonia, Dubitor, Dole Solale, Lutpat, Gorot and Hodeso Hokol, Notoka, Hujuglu, Solai, E. Lutpat. Juriat Mobile Free Fire Game Kilibo, Nidiar Babe, Kihur, Jokonokanto, Dingit Siplu, Apohotabot, Basilole, Kihuti, Zuriat Duinong, Borali Marit Hongkutu, Huse Kotana, Sahabun Hussein Namor, Barobusra, Mito, Kihuti, Diota, Kerala, Kormoroto. Hibohagor Rudro Hagorot, Saritako, Saguli Suratok, Akon Vidaki Bahana, Ahisil, Saguli Surketa, Atokatin Surketa, Devo Protim Das, Amir Ali, Biki Tamuli, Ozoy Das, Rise Surketak, Atokori Utom Matam, Hai. ZMCH or Gobhai Surar Hontrak, Sure Rugibra, Lutinile, Nogotris, Hazartoka, Bisonator, Pobitro, Guala, Namor Luxon, Ostroposarabe, Gutai Twadhon, Sure Lutinia, Sintito Hopurse Porialto, Hotana Hondrabot, Pongagor, Hanat, Huktobuke as a Haraki Kurse. Guwahati udhar Tripura nirdishto kikhuri Valentine Day dinai nikhuj hua kikhuri goraki Guwahati railway stationar udhar korise arokhe Bohirajyot bikri porikalpona korisil kikhuri goraki Topol Namakhudra namor obhijukto greptar arokhe Nalapara suri kandor ghotona ghoror malikok bahiror pora duar bondho kori bharatiyar bakhogrih solale lutpat bharatiyar khiriki bhangi loi gol nagor 17000 taka logote luti loi gol punor a alankar ghotona surit bokhisto arokhi todonto arambho Dubri Kokrajar Kimantor, Rupsit, Niha, Boyankor, Pot Rukotana, Rukotana Titate, Mitu, Duzonor, Ahoto, Ejon, Tibrobegi, Baike, Basot, Kunda, Gosot Kunda, Morafolote, E. Boyankor, Rukotanati Hongkori. Purhatas Nomorasto Kapator, Udiana, Pot Rukotanat, Dutobegi, Trakim Hotel, Malbahi, Econ Bahon, Rukotana Pisote, Dik Homoluke, Bonto Hippuril, Nolbury, Opimuki Hatas Nomor, Rastio Kaipot. Pumaraniha Mohanagur Bhangar Rukhatana Hongita Hoy, Neonton Hirwai, ABC Pointot, Divider Kundamari Rukhatana Grosta Hoy, Xen Bahon, Hangi Sumar Hujad Rukhatana Grosta Bahon Khan, Rukhatana Gurta Bakapta Bahon Khanor, Salakok ZMC Chot, Bhortikura Hose. Onganwari Kormi Hohaikar Potibad or Bahato, Nobom did not Buridili Onganwari Kormi Hohaikar Potibade, Montu Azonta Neogore Hualusana Bipol Huat, Obiratabhabe Sulia Sepotibad. Mozuri Bridhid Abit Sabis February Pra Obirato Habe Sosolot, Protibat Solias. Morini Seleng Hatot, Kutitoka, Pani Jugan, Pokal Porhonukot, Kolo, Balting Loy Riser Protibat. Afsar Seleng Hanupo Hakar Netritot Protibat, Priponsas, Kutitoka, Prokal Portu Niman on Amot, Brihot Kelenkari Robisuk. Higre Pani Jugan, Aru Kelenkari, Todontor, Abit Protibat Kari Riser. Podrukotan Mituha, Azad Mundar, Purialog, Niai Protano, Abit Ronga Parat, Horna Kajakuzi Rupayon. অসম সা জনজাতি ছাত্র সন্থা হদো অসম আদিবাসী ছাত্র সন্থা আৰু অসম সা মজদুৰ সংঘ আৰু ৰাইজৰ সহযোগত দুঘণ্টীয়া ধৰণা কাৰ্যসূচী ৰূপায়ণ হাজুৰ দমদমাত পথ অৱৰোধ স্থানীয় ৰাইজৰ দামপাৰৰ অটপালি দমদমা ৰঙিয়া সংযোগী পথত তীব্র যানজটৰ সৃষ্টি হোৱাত উতিষ্ঠ হৈ পৰিছে ৰাইজ লগতে দমদমা ৰঙিয়া জৰাজিনা পথ সোৱাকি ঘৰে মেৰামতি কৰাৰ দাবী জনায়ছে ৰাইজে Tayahumok Zonazati Koron, Sato Hahon, Aru Ahumlander, David Moran or Hatotris, number Astio Kai Pot of Root Kuri, Tayahum Zubopuri Hode, Taprotiba Hypostokurse, Hongotondu Kendio Homiti Ahmanon Pry, Duhoradi Protibat Korea Sorkar, Beauty Slogan Reutal Kuritule, Puribi. Vilasibrat, Car Beauty of Homs at Tatabatizubo Satra Porihoder Utal Potibat, Vilasibra Sokro, Bihaka Jalar Homukot, Zatit Honkin Agricot of Hong Kuroni Ain, Duhazar Unus Bolobot Corona Beauty, a Protibat Hypostokrahai. Guwahati Nari Shakti Yatra, Rajyik Mohila Morcha aru Kamrup Jila Mohila Morcha Udyogot Nari Shakti Yatra. Pradhanmantri Narendra Modiye Mohila Sokolok Bibhinno Khetrot Guruttwopurna Bhumika Agbarhuar Babe ei Yatra Arambho Kora Hoise. Gohpurot BJP-r Sankalpa Yatrar Ongsho Swarupe Nari Shakti Bondon Karjosuchi Rupayon. Gohpur Nagoror Majere Mohila Sokole Ek Boro Yatra Bahir Kori Nari Shakti Bondon Karjosuchi Rupayon Kore. Nolbari to BJP-r Mohila Morchar Podojatra Nari Shakti Bondon Yatrar Karjosuchi Hisabe Uliwa Hoy Podojatra. Nolbari Jila BJP-r Karjalayor Pora Bahir Kora Hoy ei Podojatra.
এবাৰ ধনদাবী আৰু ডকাইতি জড়িত হোৱাৰ অভিযোগ বোকাখাটৰ এপিডিসিএলৰ কৰ্মচাৰীৰ বিৰুদ্ধে বোকাখাট পানবাৰী নিগমৰ নিৰ্মীয়মান গাহৰি প্ৰজনন কেন্দ্ৰত এপিডিসিএলৰ একাংশ কৰ্মচাৰীয়ে দাবী ধমকিৰে প্ৰায় 2 লাখ টকা মূল্যৰ মেচিন আৰু সা-সামগ্ৰী লুটপাট কৰি অনাৰ অভিযোগ উঠিছে নিহা মহানগৰ ট্ৰাফিক পইণ্টত যানবাহন আৰক্ষী দেখা নোপোৱাত ক্ষীণ হৈ পৰিল মন্ত্রী জন্তমল বৰুৱা নিহা বেলতলাতি নিয়ালিত এজন যানবাহন আৰক্ষী দেখা নোপোৱাত ক্ষীণ হৈ পৰে মন্ত্রী গৰাকী পাছৰ মন্ত্রী গৰাকীয়ে যানবাহন আৰক্ষী মাটি আনি হকিয়নি দিয়াৰ লগতে যানবাহন আৰক্ষী আইচি আৰু আয়ুক্ত ঘটনা সন্দৰ্ভত অৱগত কৰে ভৱিষ্যতে দুৰ্ঘটনা ৰোধ আৰু জনসাধাৰণৰ সুৰক্ষা সুনিশ্চিত কৰিবলৈ নিৰ্দেশ মন্ত্রী গৰাকী হাজৰ হাত দলাস্থিত পুঠিমাৰি নৈৰ বুকুত অবৈধভাৱে ট্ৰেক্টৰ জেচিবিৰে দৈনিক চলি আছে বালিৰ অবাধ খনন বালি গঢ়োৱা ট্ৰেক্টৰ দুৰাত্মৰ বাবে ধূলিময় হৈ পৰিছে সমগ্ৰ অঞ্চল স্থানীয় ৰাইজে বন বিভাগক অভিযোগ দিয়াৰ পিছতো গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে হুজাৰ হালধিয়াটি টপজুৰি গাঁৱত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে অঞ্চলৰ ৰাইজে গাঁওখনৰ জলজীৱন আঁচনিৰ অধীনত আটক ধুনীয়াকৈ প্ৰকল্প নিৰ্মাণ কৰা হৈছে যদিও কাৰ্যক্ষম হৈ নুঠাত আজিলৈকে গাঁওবাসীয়ে নাপালে পানী ফ্লোরা অধ্যুষিত অঞ্চল রূপে চিনাক্ত করা হালধিয়াটি টপন জুলিত গাঁও গাঁওখনত দমকল কুয়া আদির পৰা পানী সেৱন জনস্বাস্থ্য কারিগরী বিভাগে নিষিদ্ধ করে থার পিছত উপায়ন্তর হয়ে গয়া রাইজে দমকল আর কুয়ার পানী সেৱন করে জীবন নির্বাহ করবলগা হয়েছে স্বাধীনতার 76 বছর পিছতো এটুপি পানির হাহাকার করবলগা হয়েছে কলিয়াবরের হাতিগাঁও চাহ বাগিচার লোহার ডাঙ্গাবাসী গাঁওখনত থাকা একমাত্র দমকলের পৰা পানী নিবল শারী পাতিবলগা হয়েছে গাঁওবাসী হুজাইত নন্দপুর সংরক্ষিত বনাঞ্চলত অগ্নিকাণ্ড দুর্বৃত্তই বনাঞ্চলখনত অগ্নিসংযোগ করার সন্দেহ বনকর্মীর উপস্থিতিত অগ্নিনির্বাপক বাহিনীয়ে নির্বাপিত করেছে জুই উত্তর পূব রেলওয়ের মুখ্য কার্যালয়ত আসুর প্রতিনিধি দল কোভিডর পিছত যাত্রীবাহী রেলর ভাড়া বৃদ্ধি যাত্রীবাহী রেলর চলাচল হ্রাসক লৈ ছাত্র সন্থার প্রতিনিধি দলে উত্তর পূব রেলওয়ের মহাপ্রবন্ধকক স্মারকপত্র প্রদান করে রাজ্যত পোন প্রথমবারলৈ কর্কট রোগক বেগুনিয়া ধান লাবণ্য আর কুসুম সরিয়হ তেল উৎপাদন করলে যুব কৃষক ভাইজান বাইলুঙে বিভিন্ন কৃষি কর্মরে বিশেষভাবে চর্চা থাকা বাইলুঙে 52 বিঘা ধান খেতি করে 22 টন ধান উৎপাদন করে লাভ করেছে 5 লাখতক অধিক ধন জল জীবন মিশন আর উচ্চ শিক্ষা সঞ্চালকর কার্যালয়ের মাজত অনুষ্ঠিত হয়েছে বুঝাবুঝির চুক্তি মহানগর বৈশিষ্ট্যস্থিত জল কেন্দ্র অনুষ্ঠিত হয়েছে চুক্তি স্বাক্ষর অনুষ্ঠান এই চুক্তির জড়িয়ে মহাবিদ্যালয়ের বিজ্ঞান শাখার ছাত্রছাত্রীসকলে ব্যবহার করব পাৰিব জল জীবন মিশনের পরীক্ষাগারসমূহ তিয়কৰ জগদুৱাৰত অসম চৰকাৰ বিকাশ যাত্ৰা কাৰ্যসূচী গ্ৰহণ কৰা হয় এই কাৰ্যসূচীৰ চাহ বাগিচাত 76খন এম্বুলেন্স প্ৰদান কৰা হয় লগতে মন্ত্ৰী অজন্তা নেওগে 116খন আঁচনিৰ শুভাৰম্ভ কৰে তামোলপুৰত বিটিআৰ চৰকাৰৰ জন সমাজ কল্যাণ বিভাগৰ উদ্যোগত ই ৰিক্সা বিতৰণ তামোলপুৰত দিব্যাংগ লোকক বিতৰণ কৰা হয় ই ৰিক্সা মানৱ সেৱা মিছনৰ দ্বাৰা বাক্সা আৰু তামোলপুৰ জিলাৰ মুঠ 20গৰাকী লোকক আনুষ্ঠানিকভাৱে ই ৰিক্সা বিতৰণ কৰা হয় গহপুৰ শক্তিপীঠ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত পোন প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে শ্ৰী শ্ৰী শিৱ মহাপুৰাণ কথা জ্ঞান মহাযজ্ঞৰ শিৱৰাত্ৰিৰ লগত সংগতি ৰাখি 8 মাৰ্চৰ পৰা 12 মাৰ্চলৈ 5 দিনীয়া কাৰ্যসূচীৰে এই মহাযজ্ঞৰ আয়োজন কৰা হৈছে শিৱসাগৰ ঐতিহাসিক শিৱদৌল চৌহদত উদযাপন কৰা হৈছে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা আৰু মেলা 6দিনীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা আৰু মেলা উদযাপন কৰা হৈছে কোমোৰাই নিশা শিৱসাগৰৰ শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা আৰু মেলাৰ শুভ উদ্বোধন কৰে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী গোৱালপাৰা জিলাৰ আগিয়াৰ মহাবাহু চাৰ্কাছ এতিয়া মৃত্যুমুখত কোভিড মহামাৰীৰ পিছত জীৱিকা বন্ধ হোৱাত এতিয়া মৃত্যুৰ ক্ষণ গণিছে মহাবাহু চাৰ্কাছৰ স্বত্বাধিকাৰী প্ৰিয় কুমাৰ নাথে চাৰ্কাছখনৰ গৰাকী বা স্বত্বাধিকাৰী প্ৰিয় কুমাৰ নাথৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটন টুৰিষ্ট গাইড আৰু ফটোগ্ৰাফাৰৰ কেমেৰাত বন্দী হৈছে সোণালী বাঘ একাংশ টুৰিষ্ট গাইডৰ মতে বিগত পৰ্যটন বৰ্ষত গহৰা বনাঞ্চলত এজনী মাইকী সোণালী বাঘৰ বিচৰণ প্ৰত্যক্ষ কৰা গৈছিল কিন্তু চলিত পৰ্যটন বৰ্ষত বাগৰি বনাঞ্চলত দেখা গৈছে মাত্ৰ এটা মতা সোণালী বাঘ কামপুৰৰ চাংচকীত গাঁৱৰ গোবিন বৰা নামৰ কৃষকজনে ঘৰতে উৎপাদন কৰিছে 11 কেজি ওজনৰ এটা মূলা গুৱাহাটী IIT কেন্দ্ৰই কামপুৰত অনুষ্ঠিত কৰা কৃষি প্ৰশিক্ষণ প্ৰদৰ্শনী ৰূপে স্থান লাভ কৰে গোবিন বৰাই উৎপাদন কৰা এই মূলাটো বাইহাটা চাৰিআলিৰ জুবিন গাৰ্গৰ সংগীতানুষ্ঠান বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী বৰাগুগ গাঁৱত হাৰ্থ্ৰবগৰাকী ইউটিউব চকীটোকো গীতেৰে মুহিলে শ্ৰোতা দৰ্শকক ৰাজ্যিক পৰ্যায়ৰ খেল মহাৰণত দুটাকৈ পদক অৰ্জন কৰি শ্ৰেষ্ঠ দৌৰবিদৰ সন্মান লাভ কৰিছে হাজোৰ ধৃতিমা উজিৰে মহিলাৰ 19 বছৰ অনুৰ্ধ শাখাৰ 400 মিটাৰ দৌৰত এটা সোণ আৰু 800 মিটাৰ দৌৰ প্ৰতিযোগিতাত এটা ব্ৰঞ্জৰ পদক লাভ কৰে ধৃতিমাই আনহাতে 19ৰ উদ্ধাৰ পুৰুষ শাখাৰ 400 মিটাৰ দৌৰ প্ৰতিযোগিতাত সোণৰ পদক অৰ্জন কৰিলে ইৰজ্যোতি দাসে হাজো গুৱাহাটীৰ ইৰজ্যোতি দাসৰ সাফল্যত উৎফুল্লিত তীৰ্থনগৰবাসী
কোকরাজার উপস্থিত হাজু বিধায়ক সুমন হরিপ্রিয়া কোকরাজার অনুষ্ঠিত রাজ্যিক পর্যায়ের খেল মহারণর এথলেটিক্স প্রতিযোগিতাত হাজু সমষ্টির খেলোয়াড়সকল উৎসাহিত করবলে উপস্থিত হল হাজু বিধায়ক গৰাকী আৰু ইয়াৰ লগতে সামৰিছো দুটা সংবাদ নমস্কাৰ